ছাত্ৰ ছাত্ৰীসকল, আহাচোন আমি এক দুই গান যে গাওঁ। আজি আমি এনেকুৱা কিছুমান বস্তু লৈছোঁ যিবোৰ আমি হিচাপ কৰিম ক'ত কিমানটা আছে। ঠিক আছে, আহাচোন। ইয়াত কি দেখা পাইছা? এইটো মেকুৰী। ইয়াতে আমি কেইটা মেকুৰী দেখিছোঁ? এটা। গতিকে আমি তলত ইয়াতে কি লিখিম? এক, হয়নে? এতিয়া আমি ইয়াতে দুটা পখিলা দেখিছোঁ, এক দুই। আমি লিখিম দুই। এতিয়া ইয়াতে আছে পখিলা, এক দুই তিনি। আমি লিখিম তিনি। এইবাৰ ইয়াতে চোৱাচোন, ইয়াতে আছে এক দুই তিনি চাৰি, চাৰিটা পখিলা, হয়নে? এইবাৰ ইয়াত কেইটা পখিলা আছে? এক দুই তিনি চাৰি পাঁচ, পাঁচটা পখিলা। এইবাৰ দেখিছোঁ আমি এক দুই তিনি চাৰি পাঁচ ছয়, ছয়টা পখিলা। এইবাৰ ইয়াত দেখিছোঁ আমি মুৰ্গী। কেইটা মুৰ্গী আছে আহাচোন হিচাপ কৰোঁ, এক দুই তিনি চাৰি পাঁচ ছয় সাত, সাতটা মুৰ্গী। ইয়াতে কেইটা মুৰ্গী আছে? এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ, আঠটা মুৰ্গী। ইয়াত কেইটা মেকুৰী আছে? এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন, নটা মেকুৰী। আজি আমি একৰ পৰা নলে সংখ্যাকেইটা শিকিলোঁ। তোমালোকে ঘৰত চেষ্টা কৰিবা, নিজে পঢ়িবা। আজিলৈ ইমানখিনিয়ে।